ওকে গুড মৰ্ণিং নমস্কাৰ দা কুলুম্বাই সাতচকা শ্বিলং আহিছোঁ আৰু শ্বিলং অতি কম সময়ৰ বাবে আহিছোঁ আৰু কালি এনেই মানে দেখা পালে ভিডিঅ'টি এনেকৈ হোটেল ল'লোঁ পুলিচ বজাৰ অলপমান চালোঁ আৰু অলপমান ডেকৰেশ্যন চালোঁ বা প্লাছ ওচৰত থকা গীৰ্জা চালোঁ আৰু এতিয়া ওলাইছোঁ 9 বাজিলে আৰু মানে খুব ধুনীয়া পৰিৱেশ ঠাণ্ডা ঠাণ্ডা লাগি আছে ভাল লাগি আছে এতিয়া ক'ত যাম মানে দূৰত নাযাওঁ কাৰণ গুৱাহাটী ঘূৰি যাম বহুত বিশেষ এনেকুৱা প্লেনিং লৈ অহা নাই গতিকে যিহেতু গুৱাহাটী ঘূৰি যাম গতিকে ওচৰত কি আছে সেইটো অলপমান চাবলৈ চেষ্টা কৰিছোঁ আৰু ওচৰত লেক আছে প্লাছ এনেকুৱা কিবাকিবি আছে জু চু আছে গতিকে যিখিনি পাৰোঁ মানে সেইখিনি দেখাম আপোনালোকক আৰু মানে অতি কম সময়ৰ ভিতৰত দেখাবলৈ চেষ্টা কৰিম গোটেইখিনি গতিকে চাই থাকক কালি আপোনালোকক দেখাইছিলোঁ অসম ক্লাব আসাম ক্লাব 1896 শ্বিলং আহি মানে এই যিটো মানে এটা অনুভৱ ন সেই অনুভৱটো থাকিব আচলতে মানে কি ক'ম মোৰ কিবা এটা বেলেগ ভাল লাগিছে যে অসম ক্লাব সেই অসম ক্লাবৰ বিষয়ে কালি ভালকৈ ৰাতি দেখাব নোৱাৰিলোঁ এতিয়া মই আপোনালোকক এইটো কথাই কওঁ যে অসম ক্লাবটো এনেকুৱা শ্বিলঙত মানে আমাৰ অসমৰ যিখিনি মানুহ আছে সেই মানুহখিনি একগোট হৈ থাকে এই অসম ক্লাবৰ জৰিয়তে কাৰণ মই ইয়াৰে এজন মানুহক লগ পাইছিলোঁ আৰু তেওঁৱে কৈছে গতিকে সেয়াই কিন্তু বহু মানুহ যদি লগ পালোহেঁতেন ভাল লাগিলেহেঁতেন কিন্তু নিউ ইয়াৰ বাবে ঘৰত গৈছে সেইকাৰণে নাই কিন্তু কৈছে ইয়াতে আপোনালোকে বহু মানুহ লগ পালেহেঁতেন অসমৰ মানুহ সেইটো কথাই কৈছে গতিকে কেতিয়াবা আহিলে আপোনালোকে আহিব পাৰে শ্বিলঙৰ অসম ক্লাবত তো শ্বিলং যদি আহে আপোনালোকে এই মন্দিৰটো দেখা পাব এইটো শিৱৰ মন্দিৰ ইয়াতে মই আহোঁতে ৰাস্তাত মছজিদো দেখিছোঁ মন্দিৰো দেখিছোঁ গীৰ্জাও দেখিছোঁ ভাল লাগে ইয়াতে আৰু এটা বস্তু দেখিছোঁ ইয়াতে আছে মানে ৰাস্তাৰ কাষত বটলবিলাক আছে ঠাণ্ডা জেগাটো খায় আৰু উপায় নাই অ'কে এই গছৰ পাতটো দেখিলেনে আচলতে শ্বিলঙত আপুনি য'তেই যায় ততেই পাইন গছ দেখিব য'তেই যায় ততেই পাইন গছ আচলতে পাইনৰ জেগাটো গতিকে ইয়াতে মানে আপুনি য'তেই যায় হোটেলে হওক ৰেষ্টুৰেণ্টে হওক য'তে যায় নামটো পাইন এটা থাকিবই মানে চবতে নাথাকে প্ৰায় থাকে ক'ৰবাত যদি যায় ইয়াতে এখন পাৰ্ক এখন দেখিলোঁ শ্বিলং পাইন ৱাক মানে এনেকুৱা আৰু পাইন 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 এইটোৱে আৰু মানে আমি অসমত কিন্তু সেই পাইন গছ ইমান ডাঙৰ পাইন গছ দেখা নাই চাওকচোন ইমান এইবিলাক গছ কিমান 50 বছৰমান হ'বনে 100 বছৰমান হ'ব পাৰে সেইটোৱে এই ঠাইখিনি ভাল লাগিছে এখেত কোন আপুনি আপোনালোকক যদি জানে ক'বচোন আমাৰ চাগে লাচিত বৰফুকনৰ নিচিনাই তেনেকুৱা কোনোবা হ'ব পিছফালে থকা যিটো মানে ঘৰ সেই ঘৰটো এবাৰ চাওকচোন মোৰ চাই থাকিব মন গৈছে ইমান ধুনীয়া ঘৰ আৰু এইটো এটা মানে বাংলো মানে অফিচ আৰু মেজিষ্ট্ৰেট নে কিবা অফিচ মই দেখা পালোঁ এনেকুৱা ঘৰবিলাক কিবা এটা ভাল লাগে ন আমাৰ অসমতো আছে ইয়াতে মই দুটামান ফটো উঠিলোঁ মানে এই ফটো দুটা মই ফেচবুক বা ইনষ্টাগ্ৰামত দিম আপোনালোকে চাব ঘৰ এটা বনাই ল'ম নেকি ইন্দিৰা গান্ধী ইয়েছ ইন্দিৰা গান্ধী আপোনালোকে এইটো চাওক মূৰ্তিটো ইন্দিৰা গান্ধী মই কিন্তু প্ৰথম দেখিলোঁ দেই ইন্দিৰা গান্ধীৰ মূৰ্তি অ'কে মোৰ পিছফালে এটা মানে গীৰ্জা দেখিছে গীৰ্জাটো 1876 1876 স্থাপিত হৈছিল অল ছেইণ্টছ কেথেড্ৰেল শ্বিলং মেঘালয় অল আৰ ৱেলকাম ৱেলকাম কৰিছোঁ অলপমান ভিতৰত যাওঁ বলক আৰু চাওক এইটোৱে হৈছে গীৰ্জা কিমান সুন্দৰকৈ সজাইছে আহি মনটো খুব ভাল লাগে মানে আৰু ৰাতিৰ ভিৰটোতো কালি দেখিছেই এইয়া
एक अंकुल को मिला वो आपका अध्यक्ष है ना जी जी तो मिलके बहुत अच्छा लगा क्योंकि उन्होंने हम लोगों को दिखाया रास्ता दिखाया और एकदम कम खर्चा में है ना 1000 में पूरा 3 घंटा हम लोगों को मतलब घुमाएगा मतलब इसलिए मतलब आपको मतलब बहुत धन्यवाद देना चाहता हूँ क्योंकि एक दूसरा स्टेट से आने मतलब एक तकलीफ होता है ना जी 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 पैसा वगैरह भी ओके अब क्या बोलना चाहोगे मतलब हमारा जो टूरिस्ट है जी जी क्या नहीं, मतलब टूरिस्ट लोग देखिए जो आप लोग बाहर से जो टूरिस्ट लोग आता है वो हम लोग तो शिलोंग का मतलब आदमी लोग के नॉर्थ ईस्ट का ना हम लोग वेलकम करने मांगता है आप लोग को लिए क्योंकि आप लोग जो आता है तो हम लोग का थोड़ा कमाई कुछ हो जाता है तो आप लोग का हम लोग बहुत ही रेस्पेक्ट करता है क्योंकि आप लोग हम लोग का मेहमान है तो जितना भी हम लोग का ये है ना तो हम लोग अच्छा से आप लोग को मतलब घुमा जितना भी कम बजट हो चाहे जैसा भी हो हम लोग का काम है जो आप लोग का अच्छा से पूरा शिलोंग दिखाना है घुमाना है और अच्छा से मतलब लेके जाना है आपको मिलके बहुत अच्छा लगा मेरा नाम है प्रीतम थापा मैं इधर का ही लोकल है मैं इधर में रहता है इधर का लोकल है तो यही मैं बोलना चाहता हूँ ये अंकुल का नंबर आप लोगों को दे दूंगा आप लोग कभी शिलोंग आओगे ना जी जी इसको ये अंकुल को मिल लीजिए आपका बहुत हेल्प होगा जी अच्छा अच्छा नमस्ते আপনার যদি শিলং আহে তেনহলে শিলং থাকা যেটো ডন বস্কো যেটো চার্চ গির্জা ইয়াত আহিবই লাগিব আর ইয়াত অলপমান কথা সরকে কব লাগিব তো যে কি নহক ডাস্টবিন ভাল লাগিছে আপনারা যদি ইয়াতে আহে তেনহলে মনত রাখিব ডন বস্কো যেটো চার্চ ইয়াতে আহিবই আর ইমান এটা মানে খুব শান্তির ঠাই চাকসুন এবার ওকে আপনার মই সব গির্জাটা দেখাম আর কি কম সব গান বাজি আছে প্রত্যেকে কিবা এটা প্রে আছে